সুদীর্ঘ 28 বছৰৰ পিছত ডিব্ৰুগড়ৰ দুলিয়াজানত সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ সাধাৰণ কেন্দ্ৰীয় অধিৱেশনৰ ব্যাপক প্ৰস্তুতি। সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ আতিথ্যত সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ সাধাৰণ কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত হ'ব। 2020 বৰ্ষৰ অক্টোবৰ মাহত দুলিয়াজানত অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় অধিৱেশনখনে সৰ্বাংগ সুন্দৰভাৱে অনুষ্ঠিত কৰিবলৈ এখনি শক্তিশালী অভ্যৰ্থনা সমিতি গঠন কৰাৰ মাৰকেৰে 5 ছেপ্টেম্বৰ 2020 তাৰিখে এখনি ৰাজহুৱা সভা আহ্বান কৰা হৈছে। দুলিয়াজান চলাকটকী খৰুচমুখী যুৱ সংঘৰ খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া ৰাজহুৱা সভাত উপস্থিত থাকি সুদিহা পৰামৰ্শ আগবঢ়াবলৈ দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে সমূহ ৰাইজক অনুৰোধ জনাইছে। সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ কেন্দ্ৰীয় সাধাৰণ অধিৱেশনখনি এবাৰ ডিব্ৰুগড় জিলাত অনুষ্ঠিত হ'ব। সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সভাৰ সিদ্ধান্তমৰ্মে সুদীৰ্ঘ 28 বছৰ পিছত এবাৰ ডিব্ৰুগড় জিলাৰ দুলিয়াজানত কেন্দ্ৰীয় অধিৱেশনখনি অনুষ্ঠিত হ'ব। সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া এই অধিৱেশনখনি সুন্দৰভাৱে অনুষ্ঠিত কৰিবৰ বাবে অহা 5 ছেপ্টেম্বৰ তাৰিখে এখনি ৰাজহুৱা সভা আহ্বান কৰা হৈছে। এই ৰাজহুৱা সভাতে এখনি শক্তিশালী অভ্যৰ্থনা সমিতি গঠন কৰাৰ লগতে এই অধিৱেশনখনি কেনেদৰে অনুষ্ঠিত কৰা হ'ব তাক লৈ আলোচনা কৰা হ'ব। সেয়েহে আমি দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাই এই সভাখনিলৈ উল্লেখ্য যে সুদীৰ্ঘ 28 বছৰৰ অন্তত ডিব্ৰুগড় জিলাত অনুষ্ঠিত হ'বলগীয়া অসমৰ জাতীয় জীৱনৰ বিভিন্ন বিষয়ৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া এই অধিৱেশনখনিত ৰাজ্যখনৰ প্ৰায় 10,000 ছাত্ৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। এনে এখন বৃহৎ অধিৱেশন ৰাইজৰ সহযোগিতাৰ অবিহনে পৰিচালনা কৰিবলৈ অসম্ভৱ। সেয়েহে সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক, দুলিয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে 2020 বৰ্ষৰ 5 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া ৰাজহুৱা সভাত ৰাইজৰ উপস্থিতিৰ লগতে দিহা পৰামৰ্শ আন্তৰিকতাৰে কামনা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাট লাই।